আজি আছো সত্ৰ নগৰী বৰপেটাত। ইয়াৰ সকলো মিনি চাই লওক ইমানটা সুন্দৰ পৰিৱেশ। তো কাৰণ কালিৰ পৰা হৈছে তিনিদিনীয়া কাৰ্যসূচীৰ দৌল মহোৎসৱ 27, 28, 29 তাৰিখ। আৰু সকলোকে দৌল মহোৎসৱৰ সকলোকে নিমন্ত্ৰণ জনালোঁ। তো আহিব, তো এবাৰ চাই যাব দৌল মহোৎসৱ। চাওক তাক ইমানটা সুন্দৰ দৃশ্য ইয়াৰ পৰা চাই লওক। লাইটেৰে একদম সকলোপিনে একদম ৰঙীন হৈ পৰিছে আজি সত্ৰ নগৰী বৰপেটা। আৰু ইয়াৰ সত্ৰ নগৰী বৰপেটা কীৰ্তন ঘৰ ইয়াৰ ভিতৰ ভাগৰ দৃশ্যই সকলোপিনে চাই লওক। আৰু এইখন হৈছে মঞ্চ, তাত হৈ আছে হোলী গীত পৰিৱেশন। তো এটাৰ পিছত এটা এনেকৈ হোলী গীত পৰিৱেশন চলিছে। চেনেল কন ব্লগছ। তো আমি আজি আছোঁ এটা সত্ৰ নগৰী বৰপেটাত। আৰু সত্ৰ নগৰ বৰপেটা ইয়াৰ বন্ধৰ আগাদিনা ইয়াৰ ইয়াৰ দৃশ্য চাই লওক সকলোপিনে। আৰু কালিৰে পৰা 27, 28, 29 তাৰিখে ইয়াত হৈছে হ'ব হোলী। তো আপুনি আহিব। তো তাত হোলী পৰিৱেশন চলি আছে। তো তাত সকলোকে দেখুৱাবলৈ চেষ্টা কৰিম। তো এটা সুন্দৰ হোলী গীত আপোনালোকে ঘৰত উপভোগ কৰক। তো চাই লওক সম্পূৰ্ণকৈ ভিডিঅ'টো কেপ নকৰাব। কানু রঙে রাঙলি, কানু রঙে রাঙলি, প্ৰাণে প্ৰাণে বাজি আজি মধুৰ মিলন হ'ল। আৰু এনেকৈ এটা এটা কৰি সুন্দৰ হোলী গীতেৰে ইয়াত মঞ্চৰ গীত হোলী গীত পৰিৱেশন কৰিছে। আৰু এনেকৈ সত্ৰ নগৰী বৰপেটাৰ দালনত হোলী গীত পৰিৱেশন কৰা দেখা পোৱা যায় 10 দিন আগৰ পৰাই, কিয়নো আমাৰ দৌল মহোৎসৱটো সকলোতকৈ বহুত ডাঙৰ হয় ইয়াত। তো এইবাৰ আহিব। তো বেছি দীঘল নাই, শ্বৰ্ট এটা ভিডিঅ' আপোনাৰ মাজলৈ দিবলৈ চেষ্টা কৰিলোঁ। তো যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি যাব। আৰু লগতে বেল আইকন টিপি ধৰিব, তেতিয়াহে ন'টিফিকেশ্যন পাই থাকিব।